আজি আমাৰ লগত উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় ডাইৰেক্টৰ, ৰাইটাৰ এণ্ড এক্টৰ ওৱান এণ্ড অনলি ডেৰি বসুমতাৰী। আপোনাৰ নতুন এখন চিনেমা আহি আছে, চিনেমাখনৰ নাম হ'ল কি কোৱা দোস্তি। মই আপোনাক সুধিছোঁ কি কোৱা দোস্তি? ভালে কম দোস্তি, বহুত হাঁহিবা দোস্তি। এখন মুভি আহিব 28 এপ্ৰিল, এইটো মাহতে আহি আছে 28 এপ্ৰিলত। মই দৰ্শকসকলক জনাওঁ যে ট্ৰেইলাৰটো ইতিমধ্যে আউট হৈ গৈছে আৰু সকলোৱে সঁহাৰি জনাইছে ট্ৰেইলাৰৰ। আপোনালোকেও যদি নাইছে, ট্ৰেইলাৰৰ ডিছক্ৰিপশ্যনত লিংক আছে, গৈ পেলাই চাব পাৰে। ধুনীয়া এখন চিনেমা বনাইছে কেনেদৰে। আৰু কেনেদৰে এখন চিনেমালৈ আহোঁ আৰু কুৱেশ্যন একো নাই যে কেনেকৈ হ'ল কি হ'ল, আপোনাকে দিছোঁ, আপুনি কওক যে কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল আৰু কেতিয়া শেষ হ'ব। ইয়াত লিখিয়ে দিয়া আছে কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল আৰু কেনেকৈ আইডিয়া পুৰা আহিলেখন। এইটো আমি অৰিজিনেলি এজ এ ছিৰিজ শ্বুট কৰিছিলোঁ, কিন্তু ইমানেই জমনি হ'ল। শ্বুট কৰি থকা টাইমতো আমি ইমান হাঁহিলোঁ, তাৰপিছত এডিট কৰা টাইমতো ইমান হাঁহিলোঁ যে ভাবিলোঁ যে ফিল্ম এখনে কৰোঁ এইটো। চ' সেইকাৰণে বিগ স্ক্ৰীণত আহিব এতিয়া। ৰিশ্বুট কৰিছিলে নে সেইবোৰে? অকণমান এদিন ৰিশ্বুট কৰিলোঁ, বিকজ এজ এ ফিল্ম ৱৰ্ক কৰিবলৈ কিছুমান এক্সট্ৰা এলিমেণ্ট লাগে। চ' এদিন ৰিশ্বুট কৰিলোঁ, তাৰ বাহিৰে চব অৰিজিনেল মেটেৰিয়েলখিনি আছে। এণ্ড আমাৰ এক্টাৰ্ছ প্ৰায় নতুনেই হয়, একচেপ্ট ফৰ সাজু আহমেদ। সাজু জলকীয়া চিনটো ভাল লাগিছে। চ' ইয়া, সেইটো এটা চিন যেতিয়া আমি শ্বুট কৰি থাকোঁতে হাঁহি আছিলোঁ। এণ্ড দীপজ্যোতি আৰু যতীন লোকেল কুংফু টু এণ্ড ইন্সপেক্টৰ বোৰত তামাম মাৰ খাইছে। ইহঁতে গুণ্ডা ৰোল কৰিছিল, উৎপাততো আছিল। এতিয়া এক্টিং ভাল কাৰণে ইহঁতে প্ৰমোশ্যন পায় এতিয়া হিৰো। দেন ৰূপাশ্ৰীকটো হেভি বাজেট, মষ্টলি ক্ৰিটিকেল কাপলৰ কাৰণে চিনি পায় মানুহে। কৌশিক নাথ বৰ্ণদী ভটিয়াইটো আছিল, উৎপাততো আছিল। ইয়াৰ শ্ৰুতিক একদম ফ্ৰেছকৈ দেখিব আই থিংক মানুহে। মিৰৰ্জ ইউনিচেক চেলন বুলি আমি এটা পাইলট এপিছড বনাইছিলোঁ, তাত অলপ আছে। আৰু ৰিমি হ'ল বঞ্জৰ ভণ্টি। আচ্ছা, আগৰ মুভিত থকা সকলোবোৰ আছেনে ইয়াতে নে কোনোবা কোনোবা নাই ইয়াতে? গেষ্ট এপিয়াৰেঞ্চেছ ধেৰ আছে, বাট মেইন কাষ্ট এইখিনি। আৰু এইকেইজন নাথাকিলে কিন্তু হেৰি লাগিব চাই পেলাই, তোমাৰ যিকেইজন আছিলে ইয়াতে। বিভাসৰ গেষ্ট এপিয়াৰেঞ্চ আছে, সেইটো গেষ্ট এপিয়াৰেঞ্চ বুলি ক'ব নালাগে নেকি? নাই, মানুহক মিছা কৰিওতো আনিব নোৱাৰি। আৰু বেদব্ৰত, বেদব্ৰতৰ গেষ্ট এপিয়াৰেঞ্চ আছে, ইয়েছ। বেদব্ৰত ভাল লাগে ন, কমেডি চাই তেখেতৰ। তেওঁ সেইখন মুভিলৈ আমি অপেক্ষাত আছোঁ, সেইখন মুভি জলদি আহক আৰু দৰ্শকে সঁহাৰি জনাওক। আগৰ আগতে মুভিবোৰ যেনেকৈ আদৰি লৈছে, এইখনো আদৰি লওক আৰু শেষ কৰোঁ নে কিবা ক'ব? ৰাইজক আমন্ত্ৰণ জনাইছোঁ, 28 এপ্ৰিল আহক ছবিগৃহলৈ, আগেইন উইথ ফ্ৰেণ্ডছ এণ্ড ফেমিলি আহক। হাঁহিব পাব সেইটো আমি কনফিডেণ্টলি ক'ব পাৰোঁ। কি কোৱা দোস্তি, এপ্ৰিল 28 তাৰিখে, এপ্ৰিলৰ 28 তাৰিখে। ত' কেনেদৰে আপোনাৰ বিদায় লৈছোঁ, ভাল লাগিল আপোনাক লগ পাই। থেংকছ। অকল কি কোৱা দোস্তি, হাঁহিবা দোস্তি। কি কোৱা দোস্তি।